এই মুহূর্তে সব থেকে বড় খবর শিলচর সংবাদের পর্দায় কাছারে বিপুল পরিমাণ হেরোইন সহ দুই মাদক পাচারকারী আটক কাছার পুলিশের একটি বিশেষ অভিযানে ধলাই থানার অন্তর্গত শিলচর আইজল সড়ক থেকে বিপুল পরিমাণ মাদক দ্রব্য সহ দুই পাচারকারীকে আটক করা হয়েছে আটকৃত মাদকদ্রব্যের মধ্যে রয়েছে চারশো গ্রাম হেরোইন যার আনুমানিক বাজার মূল্য আড়াই কোটি টাকা পুলিশ সূত্রে জানা গেছে গোপন সংবাদের ভিত্তিতে রবিবার ভোররাতে ধলাই থানার পুলিশ শিলচর আইজল সড়কে একটি বিশেষ অভিযান চালায় অভিযানে এ জিরো ওয়ান ওয়ান ওয়াই ফাইভ নাইন এইট নাইন এবং এ ওয়ান ওয়ান এ বি টু জিরো 97 নম্বরের দুটি গাড়ি আটক করা হয় গাড়ি দুটির तलाशी চালিয়ে বিশেষভাবে তৈরি গোপন কোট গোপন জায়গা থেকে 40টি সাবান কেসের মধ্যে লকোনর 464 গ্রাম হেরোইন উদ্ধার করা হয় আটকৃত দুই ব্যক্তি হলেন যথাক্রমে রিপন হোসেন লস্কর আবুল কাসেম লস্কর দুজনেই ধলাই থানার জয়ধনপুর পার্ট 9 গ্রামের বাসিন্দা ঘটনাস্থলে ড্রাগ ডিটেকশন কিট দিয়ে পরীক্ষা করে মাদকদ্রবটি হেরোইন বলে নিশ্চিত করা যায় প্রাথমিক তদন্তে জানা গেছে এই মাদক দ্রব্যগুলি মণিপুরের চূড়াচাঁদপুর থেকে আনা হয়েছিল এ ঘটনা জড়িত অন্য কারো সন্ধান পেতে পুলিশ আরও তদন্ত চালাচ্ছে উদ্ধারকৃত মাদক দ্রব্যগুলি স্বাধীন সাক্ষীদের উপস্থিতিতে বাজেয়াপ্ত করা হয়েছে নেশাযুক্ত সামগ্রী বা ড্রাগসর বিরুদ্ধে আমার অভিযান অব্যাহত আছে আর এই অভিযানের এক বিশেষ অংশস্বরূপে যাকালি আমি আমার এটা বিশেষ অভিযান চলিছিলে আর এই অভিযানটা আমার সীমান্তবর্তী মিজোরাম সীমান্তবর্তী ভলাই অঞ্চলত এই অভিযান চলিছিলে আৰু অভিযান কালত আমি দুখনকৈ গাড়ী জব্দ কৰোঁ এখন গাড়ীৰ নাম্বাৰ হৈছে এ এছ জিৰ' ইলেভেন ৱাই ফাইভ নাইন এইট নাইন আৰু দ্বিতীয়খন গাড়ী হৈছে এ এছ ইলেভেন এ বি টু জিৰ' নাইন ছেভেন এই দুয়োখন গাড়ী যেতিয়া আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু গাড়ীখনত থকা আৰোহী দুজন ব্যক্তি এজনৰ নাম ৰিবুল হুছেইন লস্কৰ আৰু দ্বিতীয়জনৰ নাম আবুল কাছেম লস্কৰ দুয়োজনৰ ঘৰ জয়ধানপুৰ ভলাই অঞ্চলত ঘৰ আৰু দুইজনক যেতিয়া আমি সোধ পোছ কৰোঁ তাৰপিছত গাড়ীখনত স্থান ক্লাছ কৰোঁ আমি গাড়ীৰ পৰা বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী চল্লিছটা চাবোনৰ বাকচত সন্দেহযুক্ত হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হওঁ যেতিয়া সেই সামগ্ৰীখিনি আমি গোটেই সামগ্ৰীখিনি আমি স্থলীতে ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি ইতিবাচক উত্তৰ পোৱাৰ পিছত আমি গোটেই সামগ্ৰীখিনি ইণ্ডিপেণ্ডেণ্ট উইথনেছৰ উপস্থিতিত আমি সামগ্ৰীখিনি আমি জব্দ কৰোঁ আৰু তাৰ লগতে দুয়োটা গাড়ীও আমি জব্দ কৰোঁ আৰু জব্দকৃত যি সামগ্ৰী আছে এই সামগ্ৰীখিনি যেতিয়া আমি চলিতে তাৰ ওজন লওঁ তাৰ ওজনৰ পৰিমাণ আছিলে ফ'ৰ হা ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফ'ৰ গ্ৰামছ আৰু এই যি সামগ্ৰী আছে গোটেই সামগ্ৰীখিনিৰ আজিৰ সময়ত চুজাৰ চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় দুই কোটি পঞ্চাছ লাখ টকা গতিকে সামগ্ৰীখিনি আমি লগে লগে জব্দ কৰোঁ আৰু আইনমতে যিখিনি যাৱতীয় ব্যৱস্থা আমি গ্ৰহণ কৰোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই নিচাযুক্ত সামগ্ৰী চুবুৰীয়া ৰাজ্যৰ পৰা সৰবৰাহ হৈছিলে আৰু আহি আমাৰ জিলাত সোমাইছিলে আৰু আমাৰ জিলাৰ মাধ্যমেদি তেওঁলোকে চুবুৰীয়া জিলালৈ লৈ যোৱাৰ তেওঁলোকৰ এক পৰিকল্পনা আছিল গতিকে আমি এই গোপন সূত্ৰৰ ফৰ্ম খেদি আমি অভিযান চলাওঁ আৰু অভিযান কালত এই পৰিমাণৰ আমি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হওঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক ড্ৰাগছ মুক্ত কৰাৰ যি পৰিকল্পনা তাক অধিক ত্বৰান্নিত কৰিবৰ কাৰণে আমাৰ এই অভিযান অব্যাহত আছে আৰু জিলাখনত যেতিয়ালৈকে আমি ড্ৰাগছ মুক্ত কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ এই অভিযান অব্যাহত Thank mm -hmm. you.